হাইস্কুলৰ শিক্ষান্ত পৰীক্ষাত প্ৰথম স্থানপ্ৰাপ্ত ধৃতিৰাজ বাস্তৱ কলিতাই এইবাৰো উচ্চতৰ মাধ্যমিকৰ চূড়ান্ত পৰীক্ষাৰ বিজ্ঞান শাখাত অসমৰ ভিতৰত প্ৰথম স্থান দখল কৰিবলৈ সক্ষম হৈছে। আচলতে যথেষ্ট ভাল লাগিছে আৰু সাফল্যৰ ধাৰাবাহিকতাটো বৰ্তাই ৰাখিব পাৰি যথেষ্ট আনন্দিত হৈছোঁ আৰু তাৰ বাবে আপোনালোকক ইমানখিনি মৰমৰ আশীৰ্বাদ দিয়াৰ বাবে ধন্যবাদ জ্ঞাপন কৰিছোঁ। আচলতে ভৱিষ্যতে এগৰাকী প্ৰথমতে এগৰাকী সুনাগৰিক ৰূপে প্ৰতিষ্ঠিত হোৱাৰ সপোন আছে আৰু তাৰ সমান্তৰালভাৱে এগৰাকী প্ৰফেচৰ ৰূপে যাতে মই 10 জনক শিক্ষিত কৰিব পাৰোঁ তাৰ কাৰণে মোৰ এটা সপোন আছে আৰু এই দিশত যথেষ্ট দূৰ অতিক্ৰম কৰিব আছে গতিকে আপোনালোকৰ মৰমৰ আশীৰ্বাদ মই কামনা কৰিছোঁ। ইয়াৰ আগতো মেট্ৰিক পৰীক্ষাত তুমি প্ৰথম স্থান লাভ কৰিবলৈ সক্ষম হৈছিলা, এতিয়াও আকৌ প্ৰথম স্থানত লাভ কৰিবলৈ সক্ষম হৈছা, কি ক'বা, কাক কাক কি ক'বা? ৰাইজক প্ৰথমতে মই আঞ্চলিক ৰাইজক ইমানখিনি মৰমৰ আশীৰ্বাদেৰে পুষ্ট কৰাৰ বাবে ধন্যবাদ জ্ঞাপন কৰিছোঁ। তাৰপিছতে মোৰ ইয়াৰ এই ৰিজাল্টৰ বাবে মোৰ যে অংশীদাৰ সেয়া হৈছে মোৰ পিতৃ মাতৃ আৰু মই যিখন কলেজত অধ্যয়ন কৰিছিলোঁ ত্ৰিদি জুনিয়ৰ ছায়েন্স কলেজ তাৰ সকলো শিক্ষাগুৰুমণ্ডলী বিশেষকৈ কিশোৰ ছাৰ, বসন্ত ছাৰ, নিৰোধ ছাৰ এওঁলোকে মোৰ আচলতে এই দুবছৰত অভিভাৱক 5 গৰাকী হৈছিল, তেওঁলোক 3 জন আৰু মোৰ মা দেউতা। গতিকে তেওঁলোকৰ পৰা মই যিমানখিনি ছাপৰ্ট পাব লাগে হয়তো তাতকৈ বেছিকৈ ছাপৰ্ট পাইছোঁ, গতিকে তেওঁলোকক মই ধন্যবাদ জ্ঞাপন কৰিছোঁ। আমি জানো যে তুমি গান গাই ভাল পাওঁ, অকণমান কলি এটা সৰুকৈ। জানিলো জানিলো যে মই তুমি একোৱাকে কি আছিলে লুকাই তোমাৰ হিয়াৰ মাজত, ও কি আছিলে লুকাই তোমাৰ হিয়াৰ মাজত। ব্যক্তিগত ক্ষেত্ৰত মই আৱেগিক নহয়, ৰাজহুৱা ক্ষেত্ৰত মই আৱেগিক হয় বাৰু। এতিয়া ৰাইজ যিহেতুকে মানে আজি আনন্দিত হৈছে গতিকে ৰাইজৰ লগত সমভাগী হৈ ময়ো আনন্দিত হৈছোঁ, মানে পিতৃ হিচাপে বিশেষ গৌৰৱ কৰিবলগীয়া কথা নাই বুলিয়েই মই ভাবোঁ, কাৰণ ৰাইজ যিহেতুকে আনন্দিত হৈছে গতিকে সেই ৰাইজৰ লগত ময়ো আনন্দিত। এই গোটেই কথাখিনি ল'ৰাৰ চেষ্টা, শিক্ষকৰ মানে দিহা পৰামৰ্শ আৰু লগতে ৰাইজৰ আশীৰ্বাদ, এই ৰাইজৰ আশীৰ্বাদতেই কথাখিনি হৈছে যেতিয়া মই গতিকে গোটেই মোৰ আনন্দখিনি মই ৰাইজলৈ ঠেলি দিছোঁ, ৰাইজ আনন্দিত যেতিয়া মই ৰাইজৰ লগতে আনন্দিত। যথেষ্ট ভাল লাগিছে আচলতে সাফল্যৰ যি অক্ষুণ্ণতা সেয়া বৰ্তাই ৰাখিব পৰাৰ কাৰণে মই আজি যথেষ্ট সুখী অনুভৱ কৰিছোঁ আৰু ইয়াৰ বাবে মই সকলোকে ধন্যবাদ জ্ঞাপন কৰিছোঁ।